সুদূর ক্যালিফোর্নিয়ার পৰা অসম তথা নগাঁওলৈ আহিছে এক সুখবর। নগাঁওৰ বিশিষ্ট তথ্যচিত্র নির্মাতা তথা চিত্র সমালোচক পার্থজিৎ বৰুৱাই শেহতীয়াকৈ নির্মাণ করা তথ্যচিত্র দ্য চিলড্রেন অব গডে লাভ করলে শ্রেষ্ঠ তথ্যচিত্রর সন্মান। ক্যালিফোর্নিয়ার ইন্ডিজ ফিল্ম এন্ড স্ক্রিপ্ট মহোৎসবত অংশগ্রহণ করা দ্য চিলড্রেন অব গডে বিশেষ সমাদর লাভ করার লাভ করলে শ্রেষ্ঠ তথ্যচিত্রর সন্মান। ইয়ারপরে কেরালাত অনুষ্ঠিত হওয়া সায়েন্স চলচ্চিত্র মহোৎসবত প্রদর্শিত হয়েছিল দ্য চিলড্রেন অব গড, তাতো উচ্চ প্রশংসিত হয়েছিল তথ্যচিত্রখনি। আসলে মই বৰ এক্সাইটেড হৈ আছো, কাৰণ মই আমি যিখন তথ্যচিত্ৰ নিৰ্মাণ কৰিছিলোঁ দ্য চিলড্ৰেন অৱ গড, ঈশ্বৰৰ সন্তান, এই তথ্যচিত্ৰখনে কেলিফোৰ্নিয়াত হোৱা কেলিফোৰ্নিয়া ইণ্ডিজ চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ তথ্যচিত্ৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। এই তথ্যচিত্ৰখন ইতিমধ্যে আমাৰ কেৰালাৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ ছায়েন্স বুলি কয় ছায়েন্স ফিল্ম ফেষ্টিভেলতো ডকুমেণ্টেৰী ফ'কাছ ছেকশ্যনত প্ৰদৰ্শিত হৈছিলে 2 এপ্ৰিলত। তাতো যিসকল লোক আছিলে তেওঁলোকে প্ৰশংসা কৰিছে। মোৰ ভাল লগা এটা কাৰণ আছে, কাৰণটো হ'ল চিলড্ৰেন অৱ গড এই তথ্যচিত্ৰখনৰ বিষয়বস্তু আছিলে LGBTQ। পাৰ্থজিৎ বৰুৱাই এই সন্মান উৎসৰ্গা কৰিলে LGBTQ কমিউনিটিলৈ। লগতে তথ্যচিত্ৰখনিত অভিনয় কৰা এনিজ আৰু স্নেহালৈ ধন্যবাদ জ্ঞাপন কৰিলে তথ্যচিত্ৰ নিৰ্মাতা তথা চিত্ৰ সমালোচক পাৰ্থজিৎ বৰুৱাই। মই এই বঁটা আচলতে LGBTQৰ IA++ এই কমিউনিটিসকলক মই উচৰ্গা কৰিব বিচাৰিছোঁ আৰু মই আহ্বান কৰিছোঁ অসমীয়া আমাৰ অসমৰ সমাজৰ লোকসকলক বা ভাৰতৰ আন প্ৰান্তৰ লোকসকলক, যাতে এইসকল লোকক আমি ভাল চকুৰে চোৱা উচিত। তথ্যচিত্ৰখনত যিগৰাকী ছাত্ৰীৰ ওপৰত কৰা হৈছিলে স্নেহা, তাৰপিছত বান্ধৱী এগৰাকী পাইছিলে এনিজ, মই দুয়োগৰাকীকে মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে যি সাহস দেখুৱালে, আমাৰ অসমীয়া সমাজত সাধাৰণতে এইদৰে ওলাই অহা সংখ্যা বহুত কম, কিন্তু যিধৰণে কেমেৰাৰ আগত তেওঁলোকে যিধৰণে ব্যৱহাৰ কৰিলে, মই ভাবোঁ এইটো এটা অসমীয়া সমাজৰ সকলোৰে এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে তেওঁলোকে, যে আমি আচলতে আমাৰ সমাজৰ ৰক্ষণশীল সমাজখনৰ কিছু যিটো ছ'চিয়েল টেবু আছে, সেই ছ'চিয়েল টেবু আমি ভাঙিব বিচাৰিছোঁ। ছ' আই লাইক টু চেলিউট স্নেহা এণ্ড এনিজ এণ্ড আই লাইক টু ডেডিকেট দিছ এৱাৰ্ড to all members of LGBT community, LGBTQ community people. আনহাতে পাৰ্থজিৎ বৰুৱাই জানিবলৈ দিলে যে তেওঁ বৰ্তমান আন এখন তথ্যচিত্ৰ নিৰ্মাণ কৰি আছে, যিখন এই বৰ্ষৰ শেষৰ ফালে মুক্তি পাব। এই বছৰৰ শেষৰ ফালে আন এখন মোৰ তথ্যচিত্ৰ ওলাব, আৰু যিহেতু মোৰ তথ্যচিত্ৰবিলাকৰ বিষয়বস্তুৱে হয় ছ'চিঅ' পলিটিকেল, আগতে মই প্ৰথমখন বনাইছিলোঁ লক্ষ্মী ওৰাং, আমি সকলোৱে লক্ষ্মী ওৰাঙৰ বিষয়ে ভালদৰে জানোৱেই, যে 2007 চনত বেলতলা গুৱাহাটীৰ বেলতলা অঞ্চলত কিধৰণে তেওঁক মানসিক যন্ত্ৰণা কৰিছিলে, ব্যৱস্থা কৰিছিলে, ষ্ট্ৰিপ্ট কৰিছিলে, ঠিক একেধৰণে। পিছত মই ধেমাজিতে যি 2004 চনত ছাত্ৰ ছাত্ৰীসকলক 9 ইন'চেণ্ট সহজ সৰল ছাত্ৰক কিধৰণে বোম দি তেওঁলোকক মাৰিছিলে, সেই বিষয়ে মই বনাইছোঁ। চ' মোৰ তথ্যচিত্ৰ সদায় ছ'চিয়েল পলিটিকেল বিষয়বস্তু থাকে, আৰু এইবাৰ যি চিলড্ৰেন অৱ গড বনাইছোঁ, যাক ঈশ্বৰৰ সন্তান মই নামাকৰণ কৰিছোঁ, আমি সকলোৱে ঈশ্বৰৰ সন্তান, সেই উদ্দেশ্যে মই বনাইছোঁ। আৰু মই আশাবাদী যে মোৰ তথ্যচিত্ৰ যিসমূহ এতিয়া বনাইছোঁ, সেই তথ্যচিত্ৰসমূহে আমাৰ অসমৰ ৰাইজক অলপ হ'লেও উপলব্ধি কৰিব যে মই কিবা এটা কৰি আছোঁ বুলি। কেমেৰা পাৰ্চন হিমাংশু কাকতিৰ সহযোগত নিউজ ডেস্ক খবৰ লাইভ।